প্ৰথম কথা, পৰহিলে আমাৰ ৰণহুংকাৰ কটন কলেজত আমাৰ কাৰ্যসূচী, আৰু অসমৰ যিমান জনগোষ্ঠী আছে, যিমান মানুহ আছে, যিমান ছাত্ৰ সংগঠন আছে, সকলোকে একেলগ হৈ কেবৰ বিৰুদ্ধে মাত মাতিবলৈ আহ্বান জনাইছোঁ। তাত আপোনালোকো আহক, ময়ো থাকিম। এই আমাৰ যিটো কনফিউজন কেবক লৈ, সেইটো নচলিব, আমি কেতিয়াও মানি নলওঁ। কোনো ছাত্ৰ সংগঠনে মানি লোৱা নাই, আমিও মানি নলওঁ। মই যদিও ছাত্ৰ নহওঁ, কিন্তু এতিয়াও ছাত্ৰ কিন্তু, আৰু সেইকাৰণে মাত মাতিছোঁ। আৰু অসমৰ জাতীয়তাবোধ, অসমৰ জাতিৰ কাৰণে, অসমীয়া জাতিৰ কাৰণে, অসমীয়া ভাষাৰ কাৰণে আমি সদায় আছোঁ। আৰু এই পলিটিক্স নচলিব, পলিটিক্স নকৰিবা বন্ধু, যদি পলিটিক্স চলি আছে সেই পলিটিক্সো নচলিব আমাৰ লগত। আমাৰ যে সেই হিন্দু, বঙালী, মুছলিম, আমুক তামুক যিটো সৃষ্টি কৰিবলৈ বিচাৰিছে, সেই বস্তুটো আমি আমি ৰোধ কৰিম। সেইটো কাৰণে সকলো আহক পৰহিলৈ কটন কলেজত, মই থাকিম তাৰ লগত।